नमस्कार, वेलकम टू सर्विस किचन। आज आमी आपनक देखाबो कइसे हिया आरो जियाए दुइजनिये मिलि आमाक ब्रेकफास्ट की खुआले। आमार दुजनिये किबा नहय किबा एटा कइ थाके, बहुते नजाने हिया जिया मोर स्वाली आरो एहेटी ट्विन्स आरो एहेटी रोनट कइ 17 माहर सरु मोर तिनिटा सन्तान। एहेटी सरु खुराके किबा नहय किबा घरत करिये थाके आरो भंगा भंगा कइ अहोमिया कबोलै हिकिसे। प्लिज आपनलके तेलक উৎসাহিত করব অসমীয়া কবলৈ। আর ময়ো বৰ সুখী যে তেওঁলোকে এতিয়া কবলৈ ষ্টাৰ্ট কৰিছে, যেতিয়া কৰিবলৈ মন কৰে তেতিয়া সোনকালে শিকে বুলি ময়ো ভাবো। ভাবিলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ সিহঁতি কি কি কৰিছে আৰু জীয়াই কিছুমান সৰু সুৰা কাম কৰি থাকে তাকো দেখুৱাম, আৰু আমাৰ লগতো শ্বেয়াৰ কৰিব আপোনালোকেনো ঘৰত এতিয়া কি কৰিছে আৰু আপোনালোকৰ ল'ৰা ছোৱালীবোৰে কি কৰিছে। বহুত মই দেখিছোঁ ফেচবুকত বহুতো সুপ্ত প্ৰতিভা এতিয়া জাগ্ৰত হৈছে। এই সুযোগকণ আমি ঘৰৰ পৰিয়ালৰ লগত কটোৱা এইটো আমি কেতিয়াও নেপাওঁ। প্লিজ 100% ভালকৈ আপোনালোকে সময়বোৰ ইউজ কৰক, ল'ৰা ছোৱালীক সময় দিয়ক, নিজৰ ভাল লগা কাম কৰক। আৰু আশা কৰিলোঁ আমাৰ এই ভিডিঅ'টো ভাল পাব, প্ৰথমৰ পৰা শেষলৈ প্লিজ চাব আৰু জনাব আপোনালোকৰ মন্তব্যবোৰ। যদি কমেণ্ট লিখিবলৈ এলাহ পায় লাইকেই কৰিব, কিন্তু লাইক এটা কৰিব আৰু ঘৰৰ পৰিয়ালৰ লগত শ্বেয়াৰ কৰিব। ভালকৈ থাকিব, ঘৰতে থাকিব, কলিকো নোলাব, কাকো আহিব নিদিব, কিন্তু ঘৰতেই থাকক। আৰু আমি আশা কৰোঁ যে এই সময়চোৱাও পাৰ হৈ যাব। আৰু বলকচোন চাওঁ এহেঁতি কি কি কৰিলে, কি কি বনাই খোৱালে, আৰু আজি দিনটোৰ আমাৰ সৰু সুৰা কিছুমান ক্লিপছ। কে জিয়া, বাবু কি বনাব? আজি পেনকেক বনাম। অ'কে, আৰু কি কি লাগিব পেনকেকৰ কাৰণে? বল, আ স্পুন টু মিক্স, আৰু অইল, ফ্লাৱাৰ, কেক মিক্স, মিল্ক, and then one egg. Okay. And the egg. Only baggy long. Like a bird on a tree. Mix corn. Kakir egg cream. ইমান কণ গাখীৰে হৈ যাব? আকৌ মিক্স কৰিবা। এতিয়া তেল ইউজ কৰিম। কেক মিক্স নেটাকিলে বেকিং পাউডাৰ ইউজ কৰিব। কেক মিক্স ইমান 1 spoon? Yes. Okay. You can put 2 spoons if you want it more fluffy. Okay. ময়দা ইউজ কৰিব 1 cup use. Okay. আমাৰ জীয়াই সব আন্দাজত দিয়ে দেই সব বস্তু, জুখি মুখি নিদিয়ে মোৰ নিচিনাকৈ, তাইও মুঠতে আন্দাজতে দি গৈ থাকে। হৈ যাবনে? Yes. Okay. Happy. আকৌ ভালকৈ মিক্স কৰিব। Okay, বঢ়িয়া। পানী দিব নালাগে নেকি? You can add pani to make it easier to mix. Okay. আৰু অকণমান গাখীৰ দিম। Okay. বেটাৰটো ঠিক হ'ব লাগে নে থিন হ'ব লাগে? থিন হ'ব লাগে। বেটাৰটো পাতল হ'ব লাগে বুলি কৈছে দেই। তাত চকলেট দিবি নি বাবু? নো। নোটো কি কয় অসমীয়াত? নোটোক অসমীয়াত কি কয়? নিদিওঁ। নিদিওঁ।
আৰু অকমান দিব লাগিব নেকি হেৰি এটা কি বুলি কয় গাখীৰ তিনিটাই বনাই বনাই থাকে আৰু মই যেতিয়া কামত যাওঁ তেতিয়া সিহঁতি পেনকেক বনাই পেলাই এই গ্ৰিডলখনতে বনাই পেলাই খায় আৰু যিকোনো ধৰণৰ চকলেট বা বানানা বা যিকোনো ফ্ৰুটছ দি দি খাই থাকে আমাৰ এতিয়া ঘৰত আচলতে পেনকেক বেটাৰ নাই কাৰণে তাই এইটো বুদ্ধি উলিয়ালে তাই কৈছে যে যদি আপোনাৰ কেক মিক্স ঘৰত নাই তেতিয়াহ'লে বেকিং পাউডাৰ দিব ফ্লাৱাৰ মানে ময়দা দিব গাখীৰ দিব তেল দিব কণী দিব আৰু ভালকৈ এটা বেটাৰ বনাই ল'ব হয় নহয় হয় অ'কে কনসিস্টেন্সি এনেকুৱা হ'ব লাগিব মজা আৰু তেলৰ কাৰণে কি ইউজ কৰিবি কি ইউজ কৰিছ হোৱাট ইজ দেট স্প্ৰে আপোনালোকে তেলো ইউজ কৰিব পাৰে আমি ইয়াত মানে কি কয় ন মানে স্প্ৰে ইউজ কৰোঁ যাতে কম তেল ইউজ কৰিব লাগে সেয়া এতিয়া তাই দিছে 1 স্পুন সৰু সৰু চাইজ সিহঁতৰ মান চাইজ আৰু ও একদম বেবি বেবি চাইজ অ'কে এইটো ওপৰত অকণমান মূৰত বোলে বাবলি টাইপৰ হ'ব তেতিয়াই কি কৰিব লাগিব ঘূৰাই দিব লাগিব অঁ দেখিবলৈ ধুনীয়া হৈছে দেই এইটো পেন কেকটো এতিয়া দাঙি দিওঁ এটলিষ্ট অকণ তেল অকণ মাৰি ল'বি তলত নেকি দেউতাক আহি গ'ল আমাৰ বৰ ধুৱাইছে অ' ঘৰটো ধুনীয়া আছে বেবী দেখিবলৈ অকণমান বেবী মোলৈ একাপ চাহো বনাব বাবু দি এইটো এইটো আঁতৰাচোন এইটো গুটিটো দিবি অঁ শিকি গ'ল দেই জীয়াৰ পৰা জীয়েকে বাপেকক পেনকেক শিকাইছে দেই একদম গোল গোল পেনকেক বনাইছে একদম Flat one is better. Hmm? Flat one is better. What is better? The flat. Flat. Ekita hoy goy ase. Kiman ta bonile already. Mojula di kham neki baby. Honey. Sorry baby. Mistake, mistake. He jiye bo bhal pa nai deta ke jote tote pelai phuise. Sab ato ato ato. Mane tai okoman bor hantusto no hoy aro bapekor kandot. Ya deta ke beage pelaise. That's it. Roundy, roundy. দেখিবলৈ ধুনীয়া ধুনীয়া হৈছে আৰু কিমানটা আছে দেখাই দে বাবা এইটোত লাগিব অকণমান এইটোত অকণমান
আরামত কৰি আছে তে বনাই আছে টুক টুককে এক কাপ ফৰকে চাহ বনাব দেই আপোনালোকৰ ল'ৰা ছোৱালীকেইটাক ক'ব বনাই খোৱাবলৈ সৰু সৰুকৈ পেনকেক বস্তুকেইটা গোটাই দিব সিহঁতি মিক্স কৰি পেলাই আপোনালোকক বনাই খোৱাব জীয়াই বনাই খোৱাৰ নিচিনাকৈ জীয়াই আকৌ বেকিঙৰ বস্তুবোৰ কৰিব ভাল পায় সেইকাৰণে তাই ভাল পায় আৰু ৰাতিপুৱাই বল বনাই দিম বুলি কওঁতে এটলিষ্ট আহি গৈছে আৰু বনাবলৈ ইমানকেইটা বনালে আমাৰ জীয়াই কিন্তু অকণমান ছেটিছফাইড নহয় বোলে এইটো কি কয় দেখিবলৈ বোলে ভাল নহ'ল অকণমান বৰ সন্তুষ্ট নহয় নট হ্যাপি রাইট কিয় হ্যাপি নহয় কচোন বাবু Because I would always when I make pancake I would always use pokora flour পকোড়া ফ্লাওয়ার মানে বেসন ইউজ করে তাই কিন্তু আজি মই তাক বেসন টু ইউজ কবল নিদিলু সো ভাল নহল বড় অকমান ভাল হ্যাপি নহয় তার মানে এয়া লাষ্টৰটো পেনকেক আৰু কৈছেগৈ আৰু এতিয়া হিয়া এইটো হ'ল হিয়া জিয়া আৰু ৰুণৰ ব্ৰেকফাষ্ট আৰু এটা এটা কণী খাব সিহঁতি আমাৰ কাৰণে তাই ৰুটি বনাই দিব আৰু ভিনদেৱে বনাব চাহ পানী তিয়াই থৈ দিয়া আকৌ এইকেইটা হৈছেগৈ পেনকেক দেখিবলৈ ধুনীয়া আছে গোল গোলকৈ অকণি অকণি বেবী পেনকেক মানে ৰুটি দুটামানো বনাই দিবি দেই মাহী মামা স্মাইল এটা দি দে আকৌ এতিয়া বাটাৰ এতিয়া দিছে এতিয়া বাটাৰখিনি গলি গৈছে আৰু আৰু এতিয়া তাই তাৰ ওপৰত পেনকেক সস দি দিছে এইটোতো দি দিয়া দেখিবলৈ লোভ লগা হৈছে নে নাই বাৰু ভিনদেউ লাগি গৈছে আৰু ৰুটি বনাবলৈ আমি দুটাই মানে পেনকেক নেখাওঁ আমাৰ কাৰণে ৰুটি বিচাৰি খুচৰি অকণমান মাংস পালোঁ ফ্ৰ'জেনত উলিয়াই থৈছোঁ বনাম এয়া পেনে তাই বনাইছে কেনেকুৱা হৈছে বাবু এনেকুৱা ধুনীয়া হৈছে এয়া হ'ল পেনকেক মানে আৰু কণী খাবি নেকি কণী দুটা বনাই দেচোন বাবু ৰুণ আৰু হিয়াৰ কাৰণে ৰুণ আৰু জিয়াৰ কাৰণে ক'ত থৈছ দেখিবলৈ বৰ ধুনীয়া হৈছে এয়া বৰ মজা হৈছে দেই গাখীৰ এগিলাচ ল'বি বেবী অকে দে অকণমান মজা হৈছে কালিৰ চব্জিৰ লগতে খাবানে নে গুড়ৰ লগত খাবা ৰুটি গুড়ৰ লগত নাখাওঁ মই কণীৰ লগত খাম কণী কৈ উঠি আহিছে আৰু জীয়াই বনাইছে তাই খাইছে হিয়া কিবা কবি মোক আৰু লাগে বুলি ক আকৌ ৰুটি চাইডত বনিয়াই আছে এই জীয়াই হিয়াক খুৱাবলৈ গৈছে হিয়া কেনেকুৱা হ'ল খাই কবি দেই
How is it, baby? ভাল নে? বঢ়িয়া হৈছে নে? চাহ ৰেডি? ভিনদেউয়ে মাইক্ৰ'ৱেভত বনাই দিয়া চাহ, এয়া আমাৰ কণী বনাইছে ভিনদেউয়ে, হয়তো ৰুটি কাষত। আজি আমাৰ ব্ৰেকফাষ্ট ৰেডি। আপোনালোকে কি কি ব্ৰেকফাষ্ট খালে আজি জনাব। বহুত বঢ়িয়া লাগিছে নে? প্লেট এখন নালা। হিয়াৰ খুব ভাল আছে আৰু বনাই দিছে জীয়াই আমাৰ আকৌ জীয়াই সৰু সুৰা কাম কিছুমান কৰিব ভাল পায় এ লাইক আপোনাৰ এইটো দেখিলে নহয় ক্লেৰে বনাইছে এইটো হ'ল আপোনাৰ এটা পানীৰ কি বুলি কয় পাইপটো দেখিছে নাই পানীৰ পাইপটো এইটো হ'ল নবটো তাৰপিছত এইটো তাই বনাইছে চাহৰ এটা টি কাপ দেখিছে নাই সেইটো বনাইছে আকৌ এইটো তাই এটা বনাইছে এইটো হ'ল গ্ৰিল গ্ৰিলটো বোলে এইটো সৰু এটা বাৰ্বিকিউ বনাইছে আৰু এই কণী কণীকেইটা দেখিছেনে সেয়া এইকেইটা হ'ল চিকেন বাৰ্বিকিউ বনাইছে তাই এই অকণমানি গ্ৰিলখনত সেয়া চাওক অকণমানি গ্ৰিলখনত তলত জুই আৰু অকণমানি গ্ৰিলখনত এইটো হ'ল আপোনাৰ মই যদি ভালকৈ দেখাওঁ এইটো হ'ল গ্ৰিল এইটো দুটা চিকেন হৈ আছে আৰু এইকেইটা হ'ল হট ডগ তাই বনাইছে আৰু এইকেইটা অলৰেডি মেৰিনেট কৰি থৈ দিছে বাহিৰত তাৰমানে ঘাঁহ বনাৰো এয়া তাই মানে গ্ৰিল এৰিয়াডোখৰ বনাইছিলে কাছ বনাইছে ক্লেৰে এজনী এজনী মানুহ ক্লেৰে বনাইছে স্কুলত তেহেঁতৰ ক্লে ক্লাছ থাকে তাত বনায় দেখিবলৈ ইমান ধুনীয়া হৈছে নহয়নে এইকেইজনী জীয়াই দিছিলে ভেলেণ্টাইন ডে'ত এইবাৰ মই হাতী ভাল পাওঁ সেইকাৰণে তাই কাপ এটা বনাই দিছিলে ক্লে দি হাতী বনাই কালাৰ কৰি মোক দিছিলে এইটো ইমান ধুনীয়া নহয়নে দিছিলে তাই মোক অৰ্ণামেণ্ট থ'বলৈ ভৰিকেইটা দেখিছে নাই উল্টাকৈ আকৌ দেই ভৰিকেইটা উল্টা মই যদি ইয়াত থওঁ বস্তু দেখিবলৈ এনেকুৱা মই মোৰ ইয়াৰিংছ থওঁ মোৰ ব্ৰেচলেটটো থওঁ দেখিবলৈ ইমান ধুনীয়া নহয়নে উল্টা ভৰি আকৌ দেই বহুত সৰুতে বনোৱা এইটো এই ধৰক ক্লাছ ফ'ৰ মানত থাকোঁতে এনেকুৱা কিউট নহয়নে ঊলতে চাগে তাই ভৰিটো ওলটাকৈ লগালে আৰু কিন্তু সাঁচি সাঁচি থৈ দিছোঁ বস্তুবোৰ এটা আছে এইটো বাতিটোৰ নিচিনাকৈ চাওক এনেকৈ বস্তুটো তাই মোক এইটো অৰ্ণামেণ্ট মাকে ভাল পায় মা জানে যে মাকে কম্পিটিশ্যন খুলি পিন্ধি বৰ ভাল পায় জাং জুৱেলাৰী সেইকাৰণে তাই সদায় কেইটা নহয় কিবা এটা মোৰ কাৰণে বনাই আনি দিয়ে আৰু